সার্বিক ব্রেকিং রাজ্যত নিষিদ্ধ নিষিদ্ধ হওয়া যুঁজক মৌ যুঁজক বৈধ ঘোষণা করা হয়েছে। পুনের অনুষ্ঠিত হব আহতগুড়ির ঐতিহাসিক মৌ যুঁজ। পরম্পরাগত মৌ যুঁজ অনুষ্ঠিত করাত এতিয়া রাজ্য সরকারে অনুমতি প্রদান করেছে। মৌ যুঁজ অনুষ্ঠিত করাত কেবিনেটে সিদ্ধান্ত গ্রহণ করেছে, তাকে এতিয়া উল্লাসিত হয়ে পড়েছে সকলো। সরকারি এসওপি মানি অনুষ্ঠিত করব পাৰিব মৌ যুঁজ। উচ্চতম ন্যায়ালয়ের রায়দানের ভিত্তিত মৌ যুঁজত অনুমোদন দিছে এতিয়া রাজ্য সরকারে। জেলিকাটো হোক বা মৌ যুঁজ হোক বা হাজুর বুলবুলি যুঁজেই হোক, যেহেতু নিষেধাজ্ঞা জারি করা হয়েছিল, কিন্তু পরবর্তী সময় পরম্পরাগত খেল সন্দর্ভত রাজ্য সরকারের সিদ্ধান্ত লওয়ার রায় দিছিল দেশের সর্বোচ্চ ন্যায়ালয়ে। আর পরম্পরা অনুসরি যেহেতু মাঘত মৌ যুঁজা হয় বা মাঘত বুলবুলি চৰাই যুঁজা হয়, কিন্তু অবশ্যই এতিয়ালৈকে বুলবুলি চৰাই প্রসঙ্গের কথা নকও, কিন্তু মৌ যুঁজ, এই ঐতিহাসিক মৌ যুঁজ, এই পরম্পরাগত মৌ যুঁজ এইবেলি হব। আর যেহেতু নিষেধাজ্ঞার পিছতো দেখবলে পাওয়া গৈছিলে যে কিছু কারণ থাকে তাত, আর সেই কারণবর ভিত্তিত মৌ যুঁজ করা হয়েছিল, যুঁজা হয়েছিল, কিন্তু এইবার এসওপি মানি এনে ধরনের সকলে মৌ যুঁজাব পাৰিব, তাৰ বাবে এতিয়া সাজু হৈছে। কালি এই ঘোষণাৰ পিছতে এতিয়া ঠায়ে ঠায়ে দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজত সেই উল্লাস। মাঘত এবাৰ মৌ যুঁজ হ'ব আৰু ব্যাপক আয়োজনেৰে হ'ব, তাৰ প্ৰস্তুতি ইতিমধ্যে চলোৱা হৈছে। অৰ্থাৎ ন বছৰৰ পিছত আঁতৰিল মৌ যুঁজৰ নিষেধাজ্ঞা। প্ৰথমতে আমি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ভাষ্য শুনাই লৈছোঁ। উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে, যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল। আৰু সেই ৰায়টোৰ ওপৰত ভিত্তি কৰি আমি কৈছোঁ যে অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে, যে মহ যুঁজৰ কথাটো আহিছে, আহতগুৰিৰ মহ যুঁজ বা নগাঁৱৰ বিভিন্ন ঠাইত এনেকুৱা মহ যুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে, এতিয়া নতুনকৈ মহ যুঁজ কৰাৰ কথা কোৱা নাই। যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব, কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি। আর এই সংস্কৃতিটো অসমৰ আহতগুড়ির মহ যুঁজ বুলি কলে এটা আহোম রজাদিনিয়া সংস্কৃতি এটা আমি বহন করে আহিছো। ইয়াক যেহেতু কোর্টেও বাধা দিয়া নাই আৰু কোর্টে সরকারক সিদ্ধান্ত লব দিছিল, গতিকে সরকারের কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মহ যুঁজ পাৰাত কোনো আপত্তি নাই, কেবল তার কারণে এখন প্রপাৰ এসওপি ওলাব। সেই এসওপিত যি ধরনের পাতিব লাগিব, যি পারমিশন লব লাগিব, যি ধরনের নীতি নির্দেশনা থাকিব, সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব। সিমানে এসওপি খন আমি সরকারে দিম আর সেই এসওপি খনের মতে তেওঁলোকে মহ যুঁজ করব। এসওপি মতে মহ যুঁজ করব। পবন জ্যোতি ডেকা আমার সঙ্গে সংযুক্ত হয়ে আছে, পুনে পুনে পবনের ওসরে যাম। পবন, আপনার ওসরে আছো। নিশ্চয়কৈ পাপৰি, আচলতে যিসকল মহৰ মালিক, মহৰ মালিকসকল এতিয়া উৎফুল্লিত হৈছে, কিয়নো চৰকাৰে যি মহ যুঁজ, সেই মহ যুঁজ অনুষ্ঠিত কৰাৰ অনুমতি প্ৰদান কৰিছে। মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে যিসকল মহৰ মালিক, মহৰ মালিকসকলে আচলতে বহু কষ্ট কৰি মহসমূহ পালন কৰে আৰু পালন কৰি যি মাঘত, এই মাঘত আচলতে মহ যুঁজ অনুষ্ঠিত কৰে। মই মহৰ মালিক এজন আছে দাদা, কি কি আপোনালোকে খুৱায় মহবিলাকক? ফল খুৱাওঁ, মাকৈ খুৱাওঁ, হাঁহ খুৱাওঁ, দানা খুৱাওঁ। ইমান কষ্ট কৰি আমি মহ ৰাখোঁ, মহ যদি যুঁজাব নাপাওঁ মানুহ অনিষ্ট কৰিব। আৰু কওঁতে মহ যুঁজখন বন্ধ কৰি ৰাখিছিলে, এতিয়া খোলাৰ কাৰণে আমি ভাল পাইছোঁ ৰাইজৰ। আহতগুৰিত যে মহ যুঁজ হয়, আহতগুৰিলৈ মহ যুঁজাবলৈ নিয়ে নিওঁ আমি 1 তাৰিখে, আৰু তাত যুঁজাব নোৱাৰোঁ, পুলিচে বহুত হাঙ্গামা দিয়ে, ৰাইজে বহুত কষ্ট কৰি মহ ৰাখে, যুঁজাব নিদিয়ে। নিশ্চয়কৈ নিশ্চয়কৈ, আৰু এজন মহৰ মহ পালক আমাৰ লগত আছে দাদা, কি ক'ব এতিয়া মহ যুঁজাব দিছে চৰকাৰে, কি ক'ব? আমি ভাল পাইছোঁ এই চৰকাৰে যে এইখন যে চৰকাৰে বন্ধ কৰাৰ, কোনে বন্ধ কৰিছে বিশেষ নাজানো, মানে বন্ধ কৰি থৈ দিয়াতে আমাৰ বিয়াত ৰাইজৰ অসুবিধা হৈছে। আমাৰ মাঘৰ বিহুটোৱে আমাৰ ডাঙৰ বিহু, এইটো বিহুত যদি আমি মহ যুঁজাব নাপাওঁ আমাৰ গোটেই মানুহবিলাকৰ অশান্তি হয়। আমি এটা ৰং ৰহস্য কৰোঁ, সেই ৰং ৰহস্যটো কৰিব নাপালে আমাৰ বিৰাট অন্তৰত দুখ লাগে। আমি এতিয়া এইখন চৰকাৰক ভাল পাইছোঁ, বৰ আমাক যে এই মৌ যুঁজখন যে খোলা কৰি দিলে সেইটো কাৰণে আমি ভাল পাইছোঁ। এটা এটা মৌ আমি 3 লাখ 4 লাখ দি কিনি আনি আমি 2-3টা মানুহ ক্ষতি হৈ মৌটো ৰাখোঁ। যেতিয়া আমি মাঘৰ বিহুত যদি আমি যুঁজাব নাপাওঁ, পুলিচে যেতিয়া আমাক অশান্তি কৰে, আমাৰ বিৰাট দুখ লাগি যায়। এতিয়া আমি ভাল পাইছোঁ, এইখন চৰকাৰক আমি ভাল পাইছোঁ খোলা কৰি দিয়াতে।
নিশ্চয় পাবেন পাবন আৰু যিহেতু তেওঁলোকে জানো যথেষ্ট উৎফুল্লিত আৰু তেওঁলোকে কৈছে যে মই যুঁজাবলৈ তেওঁলোকে নাপায় গতিকে তেতিয়া তেওঁলোকৰ দুখ লাগে আমি আকৌ আহিম এবাৰ প্ৰদীপৰ ওচৰলৈ যাম প্ৰদীপ আপোনাৰ ওচৰলৈ আহিছোঁ গতিকে কোৱা হয় যে মই যুঁজাব লাগে নহ'লে মানুহক ক্ষতি কৰে আক্ৰমণ কৰিব পাৰে কাৰণ তাৰো কিছুমান কাৰণ থাকে যিয়ে নহওক বাৰু এতিয়া যিহেতু ঘোষণা কৰা হৈছে অনুমতি দিয়া হৈছে এছ অ পি অনুসৰি মই যুঁজাব পাৰিব গতিকে সেইসমূহ ভাষ্য আমি সংগ্ৰহ কৰিম আপোনাৰ সৈতে আছে বহু লোক আপোনাৰ ওচৰলৈ যাম হয় আমি ইতিমধ্যে টাই আহোম যুৱ পৰিষদৰ ভাষ্য ল'লোঁ এইবাৰ আমি টাই আহোম ছাত্ৰ সন্থাৰ বিষয়ববী আছে তেওঁলোকেও কি কয়নো আমি সেয়া জানিব বিচাৰিম পাৰ্থ গগৈ আছে কি ক'ব ৰংঘৰ বাকৰিটো পূৰ্বৰে পৰা ম'হ যুঁজ হৈ আহিছিলে বন্ধ হৈ গৈছিলে মাজতে পুনৰ এতিয়া আৰম্ভ হ'ব চৰকাৰে সিদ্ধান্ত লৈছে এয়া চৰকাৰৰ কেবিনেটত যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে আমি আদৰণি জনাইছোঁ আৰু বিশেষকৈ ৰংঘৰৰ বাকৰিত ম'হ যুঁজ হোৱাৰ এটা বৰ্ণিল পুৰণা এটা ইতিহাস আছে স্বৰ্গদেউসকলৰ দিনৰ পৰা ইয়াত ম'হ যুঁজ হয় বুলবুলি চৰা যুঁজ হয় হাতী যুঁজ হয় না অন্যান্য ধৰণৰ যুঁজসমূহ খেল উপভোগ কৰিছিল সেইসমূহ প্ৰজাগণে আৰু ৰজাগণে একেলগতে আৰু সেই এই ইতিহাসটো পুনৰবাৰ জীয়াই ৰখাৰ স্বাৰ্থত কেবিনেটে যেনেধৰণে এটা সিদ্ধান্ত গ্ৰহণ কৰিলে আমি টাইম ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ আৰু বিশেষকৈ আমি উত্তৰ পুৰুষে এটা কথা জনাটো দৰকাৰ যে এই যুঁজ কেৱল অকল যুঁজেই নহয় সেই সময়ত এটা এই যুঁজৰ অন্তলত কিছুমান কথা নিহিত হৈ আছিল যে এই যুঁজসমূহ সেই সময়ত আহিন মাহত বিশেষকৈ যিসমূহ ম'হ খাই বৈ গৰল ধৰা বুলি কয় সেই গৰল ভৰি থকা ম'হসমূহক বলাবৰ কাৰণে ম'হৰ যিসমূহ গৰাকী তেওঁলোকক অলপ অসামৰ্থ হয় গতিকে এই যুঁজৰ যোগেদি তেওঁলোকৰ যিটো মানে হেৰি খং ম'হবোৰৰ হেৰিয়ত থকা এই বস্তুটো তেওঁলোকক শান্ত কৰা এটা যুঁজৰ প্ৰক্ৰিয়া মাজেদি শান্ত কৰিছে বুলি পূৰ্বৰ পৰা মানুহে বিজ্ঞসকল ক'ব বিচাৰে গতিকে এনেধৰণৰ এটা ইতিহাস জড়িত হৈ থকা এটা যুঁজ পুনৰবাৰ জীয়াই ৰখাৰ ছাত্ৰত কেবিনেটে যি সিদ্ধান্ত গ্ৰহণ কৰিলে আমি তাকে পুনৰবাৰ আদৰণি জনাইছোঁ পাৰ্থ এটা কথা কিন্তু লক্ষণীয় ম'হ যুঁজ বছৰি আগতে হৈছিলে কিন্তু কোনোদিন ম'হ যুঁজৰ ফলত কিন্তু কোনোদিন ম'হৰ মৃত্যু হোৱা নাই আকৌ সেয়া কিন্তু লক্ষণীয় আকৌ নিশ্চয়কৈ আমি বিভিন্ন সময়ত দেখিবলৈ পালোঁ যে কিছুমান বিশেষকৈ সমাজত থকা এচাম ব্যক্তিয়ে এই ম'হ যুঁজৰ মানে প্ৰকৃতিৰ যাতে আমাৰ জীৱ জন্তুসকলৰ যাতে মৃত্যুমুখক নপৰক যা জীৱ জন্তুসকল যাতে মৃত্যুমুখলৈ নাযাওক এই এনেধৰণৰ কথা বতৰাবোৰ কৈ ম'হ যুঁজখন বন্ধ কৰাৰ কাৰণে উঠি পৰি লগা দৃষ্টিগোচৰ হৈছিলে কিন্তু এইটো আচলতে কোনো কাৰণতে গ্ৰহণযোগ্য নহয় আপুনি কোৱাৰ ধৰণে পূৰ্বৰ পৰা বৰ্তমান আজি সময়লৈকে বিভিন্ন সময়ত বিভিন্ন দল সংগঠনে অনুষ্ঠিত কৰিছে কিন্তু আজি পৰ্যন্ত কোনো এটা ম'হৰ মৃত্যু হোৱা বাতৰি আমি শুনিবলৈ পোৱা নগ'ল আৰু নিশ্চয়কৈ আমি ভাবোঁ যে এনেধৰণৰ কথা বতৰাবোৰ কাৰণে চৰকাৰখনে ৰাইজৰ কথা বতৰাবোৰ শুনিছে আৰু গুৰুত্ব দি জনগণত আগবাঢ়ি যাব বুলি আমি আশা ৰাখিছোঁ পৰম্পৰাগত ম'হ যুঁজ মই পুনৰ আহিছোঁ আপোনালৈ আচলতে কেনেকুৱা ধৰণে অনুষ্ঠিত হোৱাটো বিচাৰে এছ অ' পি কথা যিহেতু আহিছে এছ অ' পিখন কেনেকুৱা হোৱাটো বিচাৰে আচলতে অসমৰ প্ৰায়বোৰ মেজিতেই ম'হ যুঁজ অনুষ্ঠিত হয় পৰম্পৰাগতভাৱে আৰু এই ম'হ যুঁজটো আচলতে প্ৰকৃতিৰ লগত সম্পৰ্ক থকা কাৰণ মাঘৰ বিহুত যদি ম'হ যুঁজোৱা নহয় বহাগ বিহুত হাল ধৰিব নোৱাৰে গতিকে আজিলৈকে অসমৰ যিমানবিলাক মেজি থলীত ম'হ যুঁজ হৈছে আজিলৈকে এটাও ম'হৰ মৃত্যু হোৱা নাই গতিকে ইয়াৰ পৰাই প্ৰতীয়মান হয় যে ম'হ যুঁজটো খুব এটা প্ৰাকৃতিক প্ৰক্ৰিয়াৰে খুব সহজ প্ৰক্ৰিয়াৰে কৰা হয় আৰু তাত তেনেধৰণৰ ম'হৰ আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা একেবাৰে ক্ষীণ থাকে ইয়াৰ পাছতো চৰকাৰে নিশ্চয় পশু চিকিৎসক হওক বা অন্যান্য বিজ্ঞ ব্যক্তিসকলৰ লগত আলোচনা কৰিব আৰু সাধাৰণতে আমাৰ মেজিসমূহত বা আমাৰ ম'হ যুঁজ থলীসমূহত যিধৰণে ম'হ যুঁজ কৰা হয় সেইখিনি এছ অ' পি পালন কৰিলেই ম'হবিলাক আঘাতপ্ৰাপ্ত নোহোৱাকৈ প্ৰাকৃতিকভাৱে ম'হবিলাক যুঁজাব পৰা হ'ব বুলি আমি বিশ্বাস কৰিছোঁ আমি পাবনৰ ওচৰলৈ যাম অতি সুন্দৰ যিখিনি কথা তেওঁলোকে কৈছে যে এতিয়ালৈকে যিহেতু ম'হৰ মৃত্যু হোৱা নাই গতিকে এটা তেওঁলোকে প্ৰাকৃতিকভাৱে এটা নিয়ম অনুসৰি যিহেতু এই ম'হ যুঁজোৱা হৈছে আৰু যদি মাঘত ম'হ যুঁজোৱা নহয় তেতিয়াহ'লে হাল ধৰিব নোৱাৰে বহাগত আমি পাবনৰ ওচৰলৈ যাম পাবন আছে আপুনি আৰু যিহেতু আপুনি য'ত আছে তাত ম'হ ইতিমধ্যে আপুনি কৈছে যে কালিও আপুনি আমাক দেখুৱাইছে যে তাত ম'হ পালকসকলে কৈছে আমি খুৱাই বোৱাই এই দিনটোৰ বাবে ম'হ ৰাখিছোঁ গতিকে আমি যুঁজাব লাগিব নহ'লে আক্ৰমণাত্মক হৈ পৰিব আৰু এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ যে কেনেধৰণে ম'হ পালকসকলে এতিয়া অন্ততঃ তেওঁলোকে এই ম'হ যুঁজৰ বাবে সাজু হ'ব খুব সুন্দৰভাৱে মুকলিভাৱে আহিছোঁ পাবন নিশ্চয়কৈ পাপৰি ইয়াক আপোনালোকে দৃশ্য দেখি আছে আচলতে এনেদৰে ম'হসমূহক আচলতে যিসকল ম'হৰ মালিক তেখেতসকলে এনেদৰে ম'হসমূহ অতি কষ্ট কৰি আচলতে দিনে নিশাই যি খোৱা প্ৰস্তুতি সেই প্ৰস্তুতি কৰে আৰু মাঘত ম'হৰ যি আচলতে নুযুঁজালে আচলতে মালিককো আচলতে এই ম'হসমূহে বিভিন্ন ধৰণৰ আক্ৰমণ কৰা উদাহৰণ মৰিগাঁৱৰ জিলাত আছে আৰু সেইবাবেই আচলতে ম'হ যুঁজা প্ৰয়োজন হয় আৰু মই জানিব খুজিম দাদা ম'হ নুযুঁজালে আচলতে কি কি হয় কি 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 হয় দাদা ম'হ নুযুঁজালে গৃহস্থক বিৰাট অসুবিধা কৰে কাৰণ কিন্তু যুঁজৰ কাৰণে সেইখিনি ৰখা যায় যুঁজ যেতিয়া নাপাব
কেইটা মানুহক তাৰমানে অসুবিধা কৰে কেনেকুৱা অসুবিধা তাৰমানে আনিবলৈ আহে আৰু ৰাখিব নোৱাৰে নাকি চিকি বিদ্যা কৰে এডালৰ পিছত খিডাল নাকি লগাব লাগে দুটা তিনিটাই আগুৰি আকৌ মুখটো ধৰিব লাগে এডাল চিগাৰ পিছত আকৌ দ্বিতীয়ডাল আকৌ চিগি পেলাই তেতিয়া ইমান অশান্তি হয় মুখ যাব নাপালে গৃহস্থৰ বহুত অসুবিধা হয় এইখিনি সময়ত আচলতে মহৰ শিঙত পোক ৰোৱা বুলি এটা জনবিশ্বাস আছে সেইটো কয় মানুহে কিন্তু পোক হয় নে নহয় সেইটো আমি বিশেষ নাজানো কিন্তু সেইখিনি অসুবিধা হয় এইখিনি সময়ত যদি মুখ যুঁজ নাপায় সেইখিনি অসুবিধা কৰে নিশ্চয়কৈ নিশ্চয়কৈ জনাইছে আচলতে এইখিনি সময়ত যদি মহৰ যুঁজ অনুষ্ঠিত কৰা নহয় মহৰ মালিক বা মহৰ গোৱালক আচলতে বহু ধৰণৰ অপকাৰ কৰা বুলি জনবিশ্বাস আছে বা বিভিন্ন সময়ত তেনেধৰণৰ ঘটনা ঘটিছে আৰু আৰু এটা কথা ক'ব লাগিব আচলতে এই যি মহ যুঁজোৱাৰ ফলত মহৰ মৃত্যু কিন্তু হোৱা খবৰ এতিয়ালৈকে অহা নাই আঘাতপ্ৰাপ্ত হয় মহ যুঁজালে আঘাতপ্ৰাপ্ত হয় মৃত্যু হওয়ার খবর নাই ধন্যবাদ জানাইছো পবন প্রদীপ আপনার ধন্যবাদ জানাইছো আর এনেধরণে এটা সকলে আদরণি জানাইছে এই সিদ্ধান্ত রাজ্য সরকারের সিদ্ধান্ত আদরণি জানাইছে আর ন বছর পিছত এটা অন্তত মুকলিক আর সুন্দরক এস ও পি অনুসর মহযুঁজ পালন করব পারিব এক তারিখে মহযুঁজা হয় মানুষের গতি সকলে এটা খুব সুন্দরভাবে সাজু হব পারিব কারণ ইয়ার আগতে যেহেতু পরম্পরা মানি চলে কইছে যে যেটা আমি মহ যুঁজাবলে যাও আহতগুড়ির বিশেষভাবে বা যেতে নহোক যেটা এই ঐতিহাসিক মহ যুঁজ বা যি কারণত আসলে মহ যুঁজা হয় যেটা যায় আরক্ষে বাধা প্রদান করে করবই কারণ যেহেতু আদেশ আছে গতি এবার অন্তত কোনো বাধা নাই এবার অন্তত সম্পূর্ণরূপে সাজু হয়ে খুব সুন্দরভাবে মহ যুঁজক এই পরম্পরাবিধ রক্ষা করবর বাবে সাজু হবলে সময় পাইছে সাজু হব পাৰিব ধন্যবাদ জানাইছো দুইগী সাংবাদিকক নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ ভয়াবহ দৃশ্য বন্দী হৈছে কেমেৰাত কেমেৰাৰ সন্মুখতে বন্যহস্তীয় পথাৰৰ মাজত এজন লোকক আক্ৰমণ কৰিছে আমি দেখুৱাম এক্সক্লুচিভ ভিজুৱেল আজি পুৱাৰ ভাগত এই ঘটনা সংঘটিত হৈছে ধাননি পথাৰত উপদ্ৰৱ চলোৱা হাতী খেদিবলৈ মানুহে এনেধৰণে চোঁচা লৈছিল প্ৰথমতে মানুহে চোঁচা লৈছে হাতী এটাত অৱস্থান কৰি আছে বন্যহস্তীৰ উপদ্ৰৱ সেই অঞ্চলটো প্ৰায় দেখিবলৈ পোৱা যায় হাতীৰ জাকে অৱস্থান কৰি আছে এতিয়া যিহেতু পকা ধান খাবলৈ আহিছে গতিকে এতিয়া তাত ৰাইজ নিৰুপায় ৰাইজে নিজে খেদিবলগীয়া হৈছে কাৰণ বন বিভাগে এই ক্ষেত্ৰত ব্যৰ্থ গতিকে বন বিভাগে আজিলৈকে হাতী খেদিবলৈ সক্ষম হোৱা নাই এইসমূহ অঞ্চলত খাদ্য সন্ধানত ওলাই অহা হাতী আৰু তাৰপিছতে তিনিগৰাকীকৈ লোকে অতি সাহসেৰে তেওঁলোক আচলতে গৈছিল হাতীটো খেদিবৰ বাবে হাতত জোৰ লৈ গৈছিল দা লৈ গৈছিল কিন্তু হাতীয়ে তেওঁলোকক যেনেধৰণে চোঁচা ল'লে চাওক আৰু তাৰপিছত হাতীয়ে চোঁচা লৈ আকৌ উভতি আহিছে লক্ষ্য কৰি লৈছে এজনক পিছে পিছে খেদি আহিছে হাতীটোৱে সৌভাগ্যক্ৰমে এই লোকগৰাকী এইগৰাকী তেওঁ ৰক্ষা পৰিছে আৰু পিছে পিছে আৰু দুজন লোক আছে তেওঁলোকে আকৌ চেষ্টা কৰিছে জোৰ লৈ আকৌ হাতী খেদিবলৈ চেষ্টা কৰিছে হাতীটো এটা সময়ত সেই স্থানৰ পৰা আঁতৰি গৈছে কিন্তু হাতীয়ে কেনেকৈ আক্ৰমণ কৰিছে কাৰণ এনেকুৱাতে সেই ঘটনাবোৰ ঘটে এনেকুৱাতে হাতীৰ আক্ৰমণত হয়তো কোনো লোকৰ মৃত্যু হ'ব পাৰে গতিকে দেখিবলৈ পোৱা গৈছে এয়া আমি কৈছোঁ নুমলীগড়ৰ দৃশ্য কিন্তু আমি পুনৰবাৰ এইখিনি উল্লেখ কৰোঁ নুমলীগড় বুলি নহয় গোৱালপাৰাৰ দুধনৈ হওক বা ৰংজুলি হওক এনেকুৱা বিভিন্ন প্ৰান্তত হাতীৰ উপদ্ৰৱ গোলাঘাটত ঠিক তেনেধৰণে ওদালগুৰিটো হাতীৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে আৰু প্ৰায় এয়া বছৰে বছৰে আমি দেখুৱাই গৈছোঁ খাদ্য সন্ধানত হাতী ওলাই আহে বন্য হস্তী এনেধৰণে অৱস্থান কৰা দেখিবলৈ পোৱা গৈছে চেষ্টাও চলাই আছে বহুখিনি বেচৰকাৰী সংস্থাই হাতী খাদ্য যোগান ধৰাৰ চেষ্টাও চলাই গৈছে কিন্তু হাতী মানুহৰ সংঘাত যেন অন্ত নপৰিব এয়া দেখুৱাই গৈছোঁ নুমলীগড়ৰ দৃশ্য অধিক জনাব আমাৰ সাংবাদিক হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ মৰঙী মৌজাৰ ঢলা কছাৰী পথাৰত আৰু ঢলা কছাৰী পথাৰত বৰ্তমান দেখিবলৈ পোৱা গৈছে এটা বৃহৎ বন্যহস্তী যাকে উপদ্ৰৱ চলাই আছে কৃষকৰ শালি ধান খেতি যি শালি ধানৰ খেতি আছে সেই খেতি খাই শেষ কৰিছে আৰু সেই হাতী সেইবিলাকক আচলতে যি স্থানীয় লোকসকল আছে কৃষকসকল আচলতে খেদিবলৈ যাওঁতে ঢলা কছাৰী পথাৰতে ক্ষিহৰণকাৰী ঘটনা সংঘটিত হৈছে এটা বন্যহস্তীয়ে চোঁচা লৈ এজন লোকক আক্ৰমণ কৰাৰ দৰে এক দৃশ্য দেখিবলৈ পোৱা গৈছে অতি ক্ষিহৰণকাৰী দৃশ্য বুলি এই মুহূৰ্তত ক'ব লাগিব বৰ্তমানেও হাতীজাক যিহেতু ইয়াতে বিচৰণ কৰি আছে মোৰ লগত এজন স্থানীয় লোক আছে মই পোনে পোনে জানিব বিচাৰিম এতিয়া হাতী পথাৰত আছে হাতী পথাৰত প্ৰাক মুহূৰ্তলৈকে আছিলে বৰ্তমান হাবিলৈ উঠি গৈছে কিন্তু দেখা পোৱা গৈছে হাতী খেদিবলৈ যাওঁতে মানুহক আক্ৰমণ কৰিছে হাতীয়ে হয় সেইটো সত্য কথা যে নিজৰ পথাৰৰ দ্বাৰা সদায় ৰক্ষা কৰিবলৈ যাবই লাগিব আৰু যাওঁতেই এটা বন্যহস্তীয়ে এজনক আক্ৰান্ত মানে ঠেলা মাৰি চোঁচালৈ ঠেলা মাৰি পেলাই দিছে কিন্তু ভাগ্য ভাল বশত তেওঁ বাচিছে প্ৰথম পি ৰক্ষা পৰিছে ইয়াত সদায় এনেকৈ হাতী ওলাইয়ে থাকে
প্রতিদিনে আজি প্রায় তিনিমাহ হয়েছে, তিনিমাহ ওলাই আছে। হয় নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে। বিগত বহুদিন ধৰি মৰঙী যিসমূহ পথাৰ আছিলে, ঢলা কছাৰী পথাৰ, ঢলা গাঁৱৰ পথাৰ, তেলিয়া পথাৰ, ঢলাগুৰি পথাৰ, যিসমূহ পথাৰ আছিলে, এই পথাৰসমূহত দিনে নিশাই বন্য হস্তীয়ে উপদ্ৰৱ চলাইছে। কৃষকে বহু কষ্টৰে কৰা যিসমূহ খালি ধানৰ খেতি আছিলে, সেই খেতিসমূহো খাই ইতিমধ্যে শেষ কৰিছে। আৰু কৃষকসকলে যেতিয়াই নিজৰ ঘৰখন, নিজৰ পথাৰডৰা বচাবলৈ তেওঁলোকে হাতত জুই বোম লৈ আগবাঢ়ি গৈছে, কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে বন্য হস্তী জাকটোৱে খঙত আচলতে অগ্নিশৰ্মা হয় যিসকল লোকে হাতীজাক আঁতৰাই পঠাবলৈ চেষ্টা কৰিছিল সেই লোকসকলৈ চোঁচা লোৱা শিহৰণকাৰী দৃশ্য আচলতে আমাৰ কেমেৰাত বন্দী হৈছে। আৰু ইয়াৰ নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে। পূৰ্বতেও দেখা পোৱা গৈছে যিসমূহ মৰঙীয়া অঞ্চল আছে, এই অঞ্চলসমূহত বন্য হস্তীয়ে ট্ৰাকৰ সৃষ্টি কৰিছে আৰু এই খেতিপথাৰসমূহ খাই নিশেষ কৰিছে। বাৰম্বাৰ আমিও বাতৰি পৰিৱেশন কৰি আহিছোঁ, কিন্তু তাৰপিছতো দেখা পোৱা গৈছে গোলাঘাট জিলা বন বিভাগৰ ফালৰ পৰা বহু আচলতে সভা আয়োজন কৰা হৈছে, সজাগতা সভা আয়োজন কৰা হৈছে, কিন্তু তাৰপিছতো দেখা পোৱা গৈছে হাতী মানুহৰ যি সংঘাত, সেই সংঘাতে ভয়াৱহ ৰূপ লৈছে মৰঙী মৌজাত। কেৱল মৰঙী মৌজা বুলি নহয়, কোকৰাঝাৰতো বনৰীয়া হাতীৰ আক্ৰমণ, আৰু এই হাতীৰ আক্ৰমণত, বন্য হস্তীৰ আক্ৰমণত এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। লোকজনৰ নাম হৈছে বিনোদ বসুমতাৰী। পথাৰত গৰু আনিবলৈ যাওঁতে হাতীয়ে আক্ৰমণ কৰে আৰু কোকৰাঝাৰ RMB অসামৰিক হাস্পাতালত ভৰ্তি হৈ আছে। মহেন্দ্ৰপুৰৰ গংগীয়া গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। 3 ডিচেম্বৰতো বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছিল এটি 5 বছৰীয়া শিশু। গতিকে হাতীৰ আক্ৰমণ, হাতী মানুহৰ সংঘাত আৰু হাতীৰ উপদ্ৰৱ, এয়া চলি আছে ৰাজ্যৰ ভিন্ন প্ৰান্তত। আমি মৰঙী মৌজা বা নুমলীগড়ৰ কথা যি ধৰণে ক'লোঁ, আমি কোকৰাঝাৰৰ কথাও এই মুহূৰ্তত কৈছোঁ যে চিভিলত এগৰাকী লোক ভৰ্তি হৈ আছে, আঘাতপ্ৰাপ্ত হৈছে। ইয়াৰ পূৰ্বে সেই স্থানতে 3 ডিচেম্বৰত এটি কণমানি 5 বছৰীয়া শিশুক আক্ৰমণ কৰিছিল হাতীয়ে। অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জিৰাফ পোৱালিটোৰ নাম দিয়া হ'ল পাৰিজাত। কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিলে এই নামটো, অৰ্থাৎ বহুতৰে পৰা নাম বিচৰা হৈছিলে, তাৰ পৰা নাম নিৰ্বাচন কৰাৰ কথা কোৱা হৈছিলে, যথেষ্ট সংখ্যক লোকে নাম প্ৰেৰণ কৰিছিলে, তাৰ ভিতৰত এই নামটো নিৰ্বাচন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু যিটো কাগজৰ টুকুৰাত তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰা হৈছিলে, সৰু সৰুকৈ তাত ৰখা হৈছিলে আৰু তাৰ পৰা সেই টুকুৰাৰ পৰা কোনোবা এটা টুকুৰা উঠোৱা হৈছিলে। যিয়ে নহওক, এই জিৰাফৰ পোৱালিটোৰ জন্ম হোৱাৰ পিছত নাম বিচাৰি এনেধৰণে আহ্বান জনোৱা হৈছিলে। 4000 লোকে নাম দিছিল, তাৰ পৰা লটাৰী কৰিছিল আৰু সেই লটাৰীত পাৰিজাত নামটো আহিছে। পাৰিজাত এটা ধুনীয়া নাম আৰু দৰ্শকৰ চাপ পৰিব কেংগাৰু আৰু ওৰাং উটাং, আনহাতে চিৰিয়াখানাত চাব পাৰিব কেংগাৰু আৰু ওৰাং উটাং চাব পাৰিব। ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উটাংটো। 311 কোটি টকা ব্যয়েৰে নৰূপ দিয়া হ'ব চিৰিয়াখানা। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু ভাষ্য দিছে। তেওঁ কৈছে যে যদি কোনো লোকে এনেধৰণে এই যিসমূহ বন্য জন্তু অনা হৈছে, বাহিৰৰ পৰা অনা হৈছে, সেয়া যদি আদব কৰিব বিচাৰে বা খৰচ বহন কৰিব বিচাৰে, সেয়া কৰিব পাৰে। তেওঁ নিজেও আগ্ৰহ প্ৰকাশ কৰিছে। তেওঁ সুধিছেও যে জিৰাফটো কোনোবাই আদব কৰিছে নেকি। আমি কৈছোঁৱে পুৱাৰ ভাগৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছিলোঁ। আমি বনমন্ত্ৰীগৰাকীৰ ভাষ্য লগতে মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য আগবঢ়াম। আজি মানে আমাৰ এটা জিৰাফৰ এটা পোৱালি হৈছে, আপোনালোকে জানে। গতিকে মাননীয় মুখ্যমন্ত্ৰীয়ে জিৰাফৰ পোৱালিটো হোৱা কথাটো যেতিয়া তেখেতে আমি জনাইছিলোঁ, তেখেতে টুইটযোগে অসমৰ ৰাইজৰ পৰা নাম এটা বিচাৰিছিল। সেনেকৈ কিছু নাম আহিছে। গতিকে নামখিনি আহিলে আজি মাননীয় মুখ্যমন্ত্ৰী নিজে আহিব। আমি জিৰাফৰ পোৱালিটো এতিয়া আমি জিৰাফৰ আগতে এবাৰ আপোনালোকে আহিছিলে, আমি জিৰাফৰ কাৰণে এবাৰ বনাইছিলোঁ। আমাৰ চিৰিয়াখানাত প্ৰথমবাৰৰ বাবে জিৰাফৰ সন্তান এটা হৈছিলে। আৰু জিৰাফৰ সন্তানটোৰ এটা বিশেষত্ব আছিল কি, যে সন্তানটো জন্ম হোৱাৰ লগে লগে মাকে সন্তানটোক ৰিজেক্ট কৰি দিছিলে। তাৰমানে মাকে গাখীৰ খুওৱা নাছিলে আৰু মাকে সন্তানটোৰ লগত একেবাৰে অপৰিচিত হিচাপে ব্যৱহাৰ কৰিছিলে। আমাৰ বন বিভাগে লগে লগে মুম্বাইৰ পৰা কি নাম আছিল, তুষাৰ কুলকাৰ্ণী বুলি জিৰাফৰ ক্ষেত্ৰত বিশেষজ্ঞ এজনক লৈ আহে আৰু তেওঁ আৰু আমাৰ চিৰিয়াখানাৰ বিষয়া কৰ্মচাৰীসকলৰ যত্নত আজি জিৰাফটো সুন্দৰকৈ ডাঙৰ হৈছে, এমাহ সম্পূৰ্ণ কৰিছে। আৰু প্ৰায় দৈনিক আমি 7.5 লিটাৰ কৰি গাখীৰ খুৱাই আছোঁ, লাহে লাহে গাখীৰ বাঢ়ি যাব। আমি নামাকৰণৰ বাবে এটা আবেদন বা ৰাইজকো আমি ইনভল্ভ কৰিছিলোঁ যে কোনোবাই নাম দিব খোজে নেকি। প্ৰায় 350 নাম আমাৰ মাজত আহিছিলে,
আৰু আমি অলপ লটাৰী কৰি অলপ সিলেক্ট কৰি পাৰিজাত নামটো আমি জিৰাফটোৰ কাৰণে দিলোঁ। আৰু এই পাৰিজাত নামটো সাজেষ্ট কৰিছিলে পিয়া কলিতাই, আমিও নাজানো কোন, বাট তেখেতক মই ধন্যবাদ জনাইছোঁ যে তেখেতে দিয়া নামটোৱে আজি আমি গ্ৰহণ কৰিছোঁ। দ্বিতীয়তে আমাৰ এটা কেংগাৰু আৰু এটা ৱালাবি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰা হোৱা নাছিলে, কাৰণ সৰু আছিল কাৰণে আজি আমি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিলোঁ। আটাইতকৈ এই চিৰিয়াখানাখনৰ বাবে এটা আপুৰুগীয়া সম্পদ হৈ পৰিলে ওৰাং উটাং দুটা। এই খুব ক'ব গ'লে মই খুৱাওঁতে আপোনালোকে দেখিছে একেবাৰে মানুহৰ দৰে ব্যৱহাৰ কৰে। এইটো আমি শিলচৰৰ পৰা আমি তাক কোনোবাই বাহিৰৰ পৰা লৈ আহোঁতে মিজোৰাম সীমান্ত দি এই দুটা পোৱালিক আমি উদ্ধাৰ কৰিছিলোঁ। একেবাৰে সৰু আছিলে, আমাৰ চিকিৎসকসকলৰ বিশেষকৈ আমাৰ চিৰিয়াখানা কৰ্তৃপক্ষই একেবাৰে নিজৰ সন্তানৰ দৰে সিহঁত দুটাক ডাঙৰ দীঘল কৰে। এতিয়া ডাঙৰ হ'ল, এতিয়া আমি আজিৰ পৰা ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিছোঁ। আদিত্য এলমানৰ চুইট পেইলডৰ পৰা সূৰ্যৰ ফটো প্ৰেৰণ কৰা হৈছে। চুইট পেইলডে প্ৰথমবাৰৰ বাবে সূৰ্যৰ ফটো প্ৰেৰণ কৰিছে আৰু সেই ফটোসমূহ আপলোড কৰিছে ইছৰোই। প্ৰতিখন ফটোত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ লগো। বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থী জন্মেজয় সৰকাৰ পোনপটীয়াকৈ জড়িত হৈ আছে চুইটটোক প্ৰস্তুত। পুনৰ এবাৰ এইখিনিতে কৈছোঁ যে আদিত্য এলনে যিহেতু ফটো প্ৰেৰণ কৰিছে এক প্ৰকাৰ সফল হোৱা সম্পন্ন হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে কেইবাটিও ৰঙৰ এই ফটো প্ৰেৰণ কৰা হৈছে প্ৰথমবাৰৰ বাবে ফুল ডিস্কত এই ফটো প্ৰেৰণ কৰা হৈছে। এই ফটোসমূহ ইছৰোই আপলোড কৰিছে আৰু প্ৰত্যেকখন ফটোতে তেজপুৰ বিশ্ববিদ্যালয়ৰ লগো দেখিবলৈ পোৱা গৈছে আৰু বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থী জন্মেজয় সৰকাৰ পোনপটীয়াকৈ জড়িত হৈছে চুট প্ৰস্তুতত। জন্মেজয় সরকার আমার সঙ্গে সংযুক্ত হয়েছে। জি জন্মেজয়, পেলে তো বহুত বহুত কংগ্রেচুলেশন আপকো, আর হমে ভি একচুয়ালি ইসমে কংগ্রেচুলেট করা চাহিয়ে, আপনি আপকো ভি ইয়ে বহুত বড়ি এক সফলতা হয়। আর দূসরি বাত ইয়ে হ্যাঁ কি জো লোগো কে বারে মে হাম বাত কর রে হ্যায়, তেজপুর কি তেজপুর ইউনিভার্সিটি কি জো লোগো কে বারে মে বাত কর রে হ্যায়, ইসকে বারে মে থোড়া সা আপসে জানকারি চাহেঙ্গে। জন্মেজয়, থ্যাংক ইউ সো মাচ। ইয়ে आदित्य एलवन से जो इमेजेस आया है हमारा सूट पे रोड का, दैट इज नॉट ओनली आवर ओन सक्सेस बट इट इज द सक्सेस फॉर एंटायर इंडिया। ये पूरा इंडिया के लिए ही एक सक्सेस है एंड हम लोग आगे भी चाहते हैं कि और बेटर इमेजेस ले सन का, सन को कंटिन्यूअसली स्टडी करे, क्योंकि ये टेलीस्कोप से अभी ऐसा कुछ इमेजेस हम लोगों को देखने को मिल रहा है जो वर्ल्ड में पहले और कोई कभी भी नहीं देखा है। सन का ऐसा कुछ दृश्य हमें देखने को मिल रहा है एंड हम चाहते हैं कि ऐसे ये टेलीस्कोप से आगे भी स्टडीज हमारा तेजपुर यूनिवर्सिटी के स्टूडेंट्स करे और आगे करते रहे हमारा नॉर्थ ईस्ट एंड इंडिया के स्टूडेंट्स। बिल्कुल, और ये जो तस्वीर आए हुए हैं बहुत सारे कलर्स की तस्वीर है और ये फुल डिस्क में है, तो इससे मतलब जितने भी साइंटिस्ट है, वैज्ञानिक है, इनको स्टडी करने में बहुत ज्यादा इसमें बहुत मतलब ऑप्शंस है ना? बिल्कुल बिल्कुल, तो इसमें आप अगर देखेंगे तो इसरो ने जो पब्लिश किया है उसमें आपको 11 फोटोज दिखेंगे जिसमें से एक फोटो लेबल्ड है। तो उसमें बेसिकली 11 फोटोज डिपिक्ट करता है सन का 11 लेयर्स सन का एटमॉस्फेयर का। तो इससे हम सन का एटमॉस्फेयर में डिफरेंट लेयर्स, अलग अलग लेयर्स को अलग से स्टडी कर सकते हैं ताकि हम लोगों को मालूम पड़े कि सन के अंदर से जो निकल रहा है वो सन का एटमॉस्फेयर में कैसे ट्रैवल कर रहा है। जी जन्मेजय, और एक बात, जो भी यहाँ पे तस्वीर हमें दिखाई गई, आपने कहा 11 कलर्स के जो तस्वीरें हैं, तो सन को स्टडी करने में आसान तो होगी, उसके साथ साथ सन में प्लेग, डाग, इन सब के बारे में जानने के लिए भी बहुत आसान हो जाएगा, यानी कि हमें भी इसके बारे में बहुत कुछ मतलब सन को लेकर एक क्यूरियोसिटी होती है कि हम कैसे मतलब सन के बारे में जानने की क्यूरियोसिटी हर एक को होती है, तो वो सब कुछ हम जान पाएंगे इस बार। जी जी, जरूर जरूर, बिकॉज सूरज ऐसा एक चीज है जो हमारा लाइफ को सबसे ज्यादा इफेक्ट करता है। हमारा पूरा सोलर सिस्टम का मेन पावर सोर्स है हमारा सन, हमारा फार्मिंग, हमारा वेदर, क्लाइमेट, अर्थ का एटमोस्फेयर, इवन हमारा इकोनॉमी, एवरीथिंग
सन से ही गाइडेड होता है, तो डेफिनेटली इट इज अ प्रायोरिटी टू स्टडी द सन. और अभी हम लोग भी बहुत आगे आ चुके हैं इन द ग्लोबल पर्सपेक्टिव इन टर्म्स ऑफ एस्ट्रोफिजिक्स एंड सोलर एस्ट्रोनॉमी. तो हम और एक बात भी बोल सकते हैं कि चंद्रयान तीन के बाद, थ्री के बाद, ये आदित्य एल1 की जो सक्सेस है इसके बारे में भी हम बात कर सकते हैं जन्मजय. जरूर जरूर जरूर, डेफिनेटली. अभी आदित्य एल1 में, आदित्य एल1 अभी भी अपना जो फाइनल डेस्टिनेशन है लैग्रेंज 1 पॉइंट, ये सन और अर्थ के बीच में एक लोकेशन है 1.5 मिलियन किलोमीटर दूर अर्थ से, यहाँ तक अभी भी पहुंचा नहीं है और अभी भी वो जा रहा है. 27 दिन की बात है ना? बिल्कुल. तो वो अभी भी वहां पे पहुंचा नहीं है. तो बेसिकली अगर देखा जाए तो आदित्य एल1 का मिशन अभी भी शुरू हुआ नहीं है. अभी जो हो रहा है, दिस इज अ टेस्टिंग फेज, और ये टेस्टिंग फेज में ही हमें इतना सक्सेसफुल डेटा मिल रहा है अलग अलग इंस्ट्रूमेंट से. अभी दूसरे इंस्ट्रूमेंट्स भी ऑपरेट करना बाकी है, जिसका डेटा अभी भी प्रोसेसिंग चल रहा है, काम चल रहा है उसका. जब वो सब मिल जाए तब हम लोग जरूर बोल सकते हैं कि जी हाँ, आदित्य एल1 इज डेफिनेटली अ सक्सेस. बट यू मस्ट अंडरस्टैंड कि आदित्य एल1 अभी भी मिशन स्टार्ट ही नहीं हुआ है, और अभी से ही हम लोगों को इतना अच्छा इन्फॉर्मेशन, इतना अच्छा डेटा मिल रहा है. जी बिल्कुल, ये बहुत बहुत बड़ी खुशखबरी है. आपको भी बहुत बहुत मैं फिर से कंग्रेचुलेट करना चाहूंगी, आपको बहुत बहुत शुक्रिया. और ये आसिल जन्मजय सरकार, गवेषक छात्र. और आम देखाई फटो जो 11 फटो आज 11 छवि विभिन्न रंग छवि और जन्मजय सरकार जार कथा आम इतिम्य कैसोगी गवेषक छात्र. इतिम्य एल1 सूट पेलोडे जी फटो प्रेरण करते इसरो जी एक्स जुगे इसरोर पोस्टो तो देखने पा गई है. और ये प्रति फटोते तेजपुर यूनिवर्सिटिर विश्वविद्यालय लगो आए और आम आज गवेषक छात्रगढ़ अर्थात जन्मजय सरकार. খবর আরো আছে, সময় বিরতি.